আসসালামু আলাইকুম। দেহ বা দেহৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মই উপস্থিত আছোঁ নগাঁও জিলাৰ বটদ্ৰবা সমষ্টিৰ কদমনি গাঁৱত। এই গাঁৱত শিক্ষিত ব্যক্তি এজনে লকডাউনৰ কাৰণে ঘৰত এনেই বেকাৰ বহি নাথাকি কম খৰচত নিজৰ ঘৰতেই এটা ধুনীয়া বেকাৰী বনাই লৈছে। চ' আজিৰ ভিডিঅ'টোত তেখেতৰ এই বেকাৰীৰ কিছু দৃশ্য আপোনালোকক দেখুৱাম। তেখেতৰ মুখৰ পৰা জানিম যে এই বেকাৰীত লাভ কিমান, খৰচ কিমান, এই মালবিলাক ক'ত মাৰ্কেটিং কৰে, সেই বিষয়ৰ সকলো তথ্য আজি আপোনালোকৰ আগত দাঙি ধৰিম। চ' আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। আসসালামু আলাইকুম দাদা। দাদা, আপোনাৰ নাম আৰু ঠিকনাটো আমাৰ দৰ্শকসকলক অলপ কৈ দিব। ওয়ালাইকুম আসসালাম, মোৰ নাম শফিকুল ইসলাম, ঘৰ নগাঁও জিলা কদমনি। অঁ দাদা, মই আপোনাৰ ঘৰত দেখা পাইছোঁ আপুনি কিমান ধুনীয়াকৈ আপোনাৰ ঘৰতেই বেকাৰীৰ নিচিনা বনাই লৈছে। ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ ফুড আইটেমবিলাক বনাই আছে। চ' সেইবিলাকৰ বিষয়ে কিছু কথা আপোনাৰ পৰা জানিম। চ' আপুনি আমাক উত্তৰ দিবলৈ চেষ্টা কৰিব। প্ৰথমতে আমি জানিবলৈ চেষ্টা কৰিম যে আপোনাৰ ঘৰত যে এইবিলাক বনাই আছে কি কি আইটেম বৰ্তমান বনাই আছে আপুনি, সেই বিষয়ে অলপ দুই চাৰি কথা আমাৰ দৰ্শকসকলক অলপ কৈ দিয়ক। মই এতিয়া সৰু সৰু কৰি দুটা আইটেম মই বনাই আছোঁ। দুটা আইটেমৰ পৰা মই এটা আইডিয়া কৰি আছোঁ, যদি ভাল কৰি মালটো চলে আৰু তো অলপ ধৰক না ডাঙৰ কৰি অলপ মানে মই বেকাৰীটো কৰিব চাই আছোঁ। বৰ্তমান আপুনি কি কি মাল বনাই আছে? মই দুটা ক্ৰিমনৰ আইটেম বনাই আছোঁ। এটা হ'ল লম্বা কৰি, এইটো চাইজটো দেখিছে নহয়, আৰু এটা গোল চাইজ দেখিছে নহয়। এই দুটা আইটেমেই মই এতিয়া মাৰ্কেটত অলপ অলপ কৰি মই এৰি আছোঁ আৰু। চ' বৰ্তমান আপুনি এইবিলাক যে বনাই আছে, হ্যাঁ, দৈনিক কিমান বনাই আছে? দৈনিক এতিয়া ধৰক না আপুনি 700 বনাই আছোঁ, 800 বনাই আছোঁ। 800 বনাই পেলাই মই অলপ চেল কৰি আছোঁ আৰু। অঁ বন্ধুসকল, তেখেতে বৰ্তমান আপোনাৰ 700, 800, 1000 এনেকুৱা বনাই আছে লকডাউনৰ কাৰণে। আপোনাৰ আমাৰ ওচৰে পাঁজৰে যিবিলাক মানে গাঁও আছে, দোকান আছে, সেই দোকানবিলাকত তেখেতে ছাপ্লাই দি আছে, এইবিলাক সৰুকৈ কৰি আছে মানে। চ' আজি আমাৰ দৰ্শকসকলক অলপ মানে হিচাপ এটা দি দিব যে ধৰক আপোনাৰ 10 কেজি ময়দা বা এইবিলাক আটা চাটা দি আপুনি কিমান ক্ৰীম বন যিটো আছে এইটো কিমান বনাব পাৰিব, এটা আইটেমৰ অলপ হিচাপ আমাৰ দৰ্শকসকলক বুজাই দিওঁ। 10 কেজি ধৰক না মই 350 মান মাল ওলাওঁ আৰু। 10 কেজি কি ময়দা নে আটা? ময়দা, ডালডা লাগে, ৰিফাইন লাগে, বেনালা পাউডাৰ লাগে, আৰু অকণমান জেল অকণমান দিওঁ। জেলটো দি পেলাই এইটো দি ধুনীয়া কৰি মানে মানে বস্তুটো বনাই থাকোঁ আৰু। 10 কেজি ময়দা আটাত কিমান ওলাব? 300 ন? 350 ওলায় আৰু 10 কেজি। আপোনাৰ এই 10 কেজি ময়দাত আৰু এইবিলাক আপোনাৰ 300 ওলায় বুলি আপুনি কৈছে, 300 মাল বনাওঁতে আপোনাৰ টোটেল খৰচ কিমান হয় অলপ থুলমূলকৈ আমাৰ দৰ্শকসকলক কৈ দিয়ক অলপ। মোৰ অলপ থুলমূল কৰি ধৰক না মোৰ আৰু মোৰ যেনে তেনে মানে ধৰক না মোৰ হাজিৰাটো ওলায় আৰু। খৰচ কিমান হয় আপোনাৰ? খৰচ ধৰক না 10 কেজি মাল বনাবলৈ, 10 কেজি মাল বনাওঁতে ধৰক না আপোনাৰ 10 কেজি মালত মই 350 মালত ধৰক না 900 টকা, 900 আৰু হ'ল ধৰক না 1000 টকা মান, 1050 টকা বিক্ৰী হয়। 1050 টকা বিক্ৰী হ'লে ধৰক না ইয়াত 700 টকা বা 800 টকা এটা খৰচ আছে আৰু। বন্ধুসকল, মানে 10 কেজি মালত আপোনাৰ তেখেতে কৈছে যে আপোনাৰ 300, 350 মাল ওলায় আৰু সেই মালটো তেখেতে 1000, 1050 টকা এনেকৈ বিক্ৰী কৰে আৰু প্ৰফিট তেখেতে কৈছে 300-400 মান থাকে আৰু। চ' এইবিলাক যে 300, 350 মাল, এই মাল বনাওঁতে আপোনাৰ কিমান সময়ৰ দৰকাৰ হয়? সময়টো ধৰক না অলপ লাগে, 3 ঘণ্টা, 3.5 ঘণ্টাৰ ভিতৰত মালটো হয় আৰু। 3.5 ঘণ্টা মান লাগে। কৰি আছেনে মানুহ লগাইছে? মই নিজেই কৰি আছোঁ। আপোনাৰ এই দৈনিক আপোনাৰ কিমান ওলায়? আপুনি কৈছে দৈনিক আপোনাৰ এই 700-800 ওলায়। তো 700-800 মাল ওলাবলৈ হ'লে আপুনি দৈনিক কিমান টকা খৰচ কৰি আছে? 1600-1700 টকা খৰচ কৰি আছোঁ ডেইলি। ডেইলি 1600-1700 টকা মই খৰচ কৰি আছোঁ। কেতিয়াবা ধৰক না দোকানত যদি মাল শ্বৰ্ট হৈ থাকে তো ধৰক না 20 কেজিমান মাল যায়, আৰু যেদিনা ধৰক না মাল থাকি যায়গৈ
কাস্টমাৰৰ মাল থাকি যায় মোৰ অলপ সেলটো অলপ কমি আহে এতিয়া ধৰক না লকডাউন চলি আছে আৰু লকডাউনৰ মাত্ৰ ধৰক না লকডাউনটো মানি পেলাই চলিব লাগিব সেই হিচাপত আৰু চলি আছোঁ আৰু আপোনাৰ লকডাউন খুলিলে চাগে আপোনাৰ বিজনেচটো বহুত ডাঙৰ হ'ব আৰু আপোনাৰ ধৰক 3-4 হাজাৰ মাল আপুনি চলাব পাৰিব নেকি লকডাউন খোলা হ'লে চাওঁ চৰকাৰৰ পালা যদি অলপ যদি মই সুবিধা পাওঁ যদি চৰকাৰৰ পালা যদি অলপ সুবিধা পাওঁ যদি অলপ ফেক্টৰীটো খুলিব পাৰোঁ তো ধৰক না মই পৰিয়ালটো লৈ পেলাই ধুনীয়া কৰি চলিব পাৰিম আৰু দৈনিক 3-4 হাজাৰ মাল খাবনে 3-4 হাজাৰ মালৰ পৰা বেছিও যাব পাৰে যদি মই বেলেগ জেগাত আৰু চেষ্টা কৰোঁ দিবলৈ আপোনাৰ বৰ্তমান চাপ্লাই দিবলৈ গাড়ীৰ ব্যৱস্থা আছে নেকি আপোনাৰ গাড়ী নাই নাই মোৰ কোনো গাড়ীৰ ব্যৱস্থা নাই চাইকেল এটা আছে যে সেই চাইকেল দি পেলাই মালবিলাক লৈ গৈ থাকোঁ মালবিলাক দি থাকোঁ কেতিয়াবা ধৰক না চাইকেল দি বৰ অসুবিধাও হয় হ'লেও কি কৰিম আৰু এই অসুবিধাৰ ভিতৰত আৰু চলি আছোঁ আপোনাৰ যদি এটা বাইক বা এটা টেম্পু থাকিলে হয় আপুনি বহুত এৰিয়া আপুনি ৰাউণ্ড কৰিব পাৰিলে হয় না এই কথাটোতো ঠিকেই এটা গাড়ী চাৰি হ'লে এক্সেল গাড়ী চাৰি এটা হ'লেতোন ধৰক না মই বহুত জেগাত যাব পাৰোঁ আৰু মালকেইটা চেল কৰিব পাৰিলোঁহেঁতেন মই ধৰক না চৰকাৰী আৰু এটা সুবিধাও পোৱা নাই যদি এটা সুবিধা পালোঁহেঁতেন তো ধৰক না মই অলপ আগবাঢ়িব পাৰিলোঁহেঁতেন হয় বন্ধুসকল মানুহজনৰ আপোনাৰ যদি এটা গাড়ী বা তেনেকুৱা এটা টেম্পু থাকিলে হয় এক্সেল বাইক চাইক বহুত মাল থাকিলে চেল কৰিব পাৰিলে হয় কাৰণ তেখেতৰ মালৰ যিটো কোৱালিটি মই নিজে খাইছোঁ আহি বহুত ভাল লাগিছে মানে আপোনাৰ আমি এনেই যিবিলাক হোটেলত খাই থাকোঁ ভালকৈ অলপ ডিফাৰেণ্ট লাগে মানে এনেকুৱা চ' চৰকাৰে কিবা যদি তেখেতক কিবা এটা যদি সহায় কৰিলে হয় বহুত ভাল লাগিলে হয় কাৰণ গাঁও অঞ্চলত আমি কেতিয়াও দেখা নাই যে ঘৰতে এনেকুৱা প্ৰডাকশ্যন কৰি আছে কোনোবা হয় আমি দেখিছোঁ বজাৰত বা টাউনত হ্যাঁ বেকাৰী খুলি এনেকৈ তাত প্ৰডাকশ্যন কৰি আছে কিন্তু তেখেতে ডাইৰেক্ট ঘৰত ডাইৰেক্ট হোম মেড তেখেতে এইবিলাক প্ৰডাকশ্যন কৰি আছে আপোনাৰ অলপ এক্সপিৰিয়েঞ্চৰ কথা আমাৰ দৰ্শকসকলক কৈ দিয়ক কেনেকৈ মাল এই মালবিলাক বনোৱা শিকিলে বা কিমান দিনৰ পৰা এই কামবিলাক কৰি আছে কেনেকৈ আপুনি এইবিলাক মাল বনাব শিকিলে এইবিলাক অলপ কৈ দিয়ক আমাৰ দৰ্শকসকলক মই ধৰক না বহুত বছৰ ধৰি ধৰক না বেকাৰী কাম কৰি আছিলোঁ বেকাৰী কাম কৰি থাকোঁতে এই বস্তুবিলাক মইতো ধৰক না বেকাৰী কাম কৰি আছোঁ ধৰক না আজি 15-20 বছৰ ধৰি 15-20 বছৰ ধৰি মই ধৰক না এই বস্তুবিলাক মই চব জানো বেকাৰী বিষয় ক'ত ক'ত কৰিছিলে আপুনি মই ধৰক না গুৱাহাটীতো কৰিছিলোঁ আকৌ নগাঁও টাউনত কৰিছোঁ নগাঁও টাউন কোনটো হোটেল বেকাৰী মই এইটো চৌধুৰী বেকাৰীত কৰিছিলোঁ চৌধুৰী বেকাৰী ধৰক না 15-20 বছৰত কৰিছোঁ তাতো তারপরে এই বস্তুবিলাক শিকিছো শিকিছো প্রথম অবস্থা কোর পৰা শিকিছিল আপুনি প্রথম অবস্থা মই 8-10 বছর থাকোতে ধরক না আমার গাঁৱত এটা বেকারি আছিল হেটু দি অলপ শিকিলো শিকি শিকা পিছত এতিয়া নগাঁও টাউনত আহি গলো অ দাদা আপুনি কি এই চৌধুরী যেটো বেকারি আছে তারপরে আপুনি বর্তমান কি কাম বাদ দিছে নেকি বা কি করি কেনেকে কি হল তো অলপ কই দিব নহয় মই তো লকডাউনের আগত আহি গৈছিলো ঘৰত ইয়াৰ পিছত মই আৰু যোৱা নাই তাত এতিয়া কামবিলাক নিজে কৰিব মানে মানে নিজেই কৰি আছোঁ আৰু ঘৰত চৰত অলপ এইটো আগলৈ কি চিন্তা কৰিছে ডাঙৰ কৰিব নেকি আগলৈ চিন্তা কৰিছোঁ চাওঁ লকডাউনটো যাক সৰু মোৰো এটা অ'ভেন আনিব পাৰোঁ নেকি এটা অ'ভেন চভেন আনি পেলাই পিছত এটা বেকাৰীৰ এটা চিষ্টেম কৰিম বুলি মোৰ আৰু এইটো দিলৰ এটা আশা আৰু যদি আশাটো পূৰ্ণ হয় অঁ বন্ধুসকল তেখেতে মানে গাঁৱত এটা ধুনীয়াকৈ বেকাৰী কৰিব বুলি ভাবি আছে নিজৰ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিব নিজে কৰিব আৰু কামবিলাক আৰু আপুনি জনাবচোন এইবিলাক যে প্ৰডাক্ট বনাই আছে হ্যাঁ এইবিলাক কিমানকৈ আপুনি মাৰ্কেটত চেল কৰি আছে মই ধৰক না এতিয়া 350 টকা কৰি হ'লচেল দি আছোঁ 3.50 টকা খৰচ কিমান হয় আপোনাৰ মোৰ খৰচ হয় ধৰক না এটা মালত ধৰক না 3.20 টকামান পৰে 30 পইচামান থাকে আৰু মানে বস্তুৰ দামবিলাক বাঢ়ি গৈছে নহয় তেলৰ দাম বাঢ়ি গৈছে ময়দাৰ দাম অলপ বাঢ়িছে চিনিৰ দাম বাঢ়িলে সেইকাৰণে বস্তুবিলাকতো অলপ ধৰক না প্ৰফিটটো তাত সোমাই গ'ল সেইকাৰণে বস্তুৰ দামটো অলপ কমি আহিলে আৰু আগতে আৰু ভাল প্ৰফিট আছিল আগৰ পৰা ধৰক না আৰু অলপ ভাল কৰিবলৈ মই চেষ্টা কৰিম আৰু আগত কেনেকুৱা আছিল প্ৰফিট আগত অলপ প্ৰফিট আছিল ধৰক না 50 পইচাৰ ওপৰত আছিল
এতিয়া ধরক না 50 পয়সার পর আরো ধরক না আরো সোমাই গল বস্তুবিলাক দাম বাড়িছে এইটো কারণে। হয় বন্ধুসকল, চারিওফালে বস্তুবিলাকৰ দাম বঢ়াৰ কারণে তেখেতে সিমান লাভবান হব নোৱাৰে। বর্তমান যেটো কৰি আছে উপায় নাই, লকডাউনত ঘৰতে এনেই বেকার বহি নাথাকি নিজৰ যেটো খৰচ আছে বজাৰ খৰচটো উলিয়াই আছে। বন্ধুসকল, আপোনালোকে দোয়া করব যাতে তেখেতৰ বিজনেসটো আগলৈ আগবাঢ়ি যায়। আৰু দাদা, আপোনাক অসংখ্য ধন্যবাদ জনাইছো আমাক ইমান মূল্যবান আপোনাৰ সময় দিয়াৰ বাবে। সো আজিৰ ভিডিওটো মই এইখিনিতে সমাপ্ত কৰিছো। যদি মোৰ ভিডিওটো ভাল লাগিল প্লিজ লাইক কমেন্ট কৰিব আৰু আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। বন্ধুসকল, মোৰ চেনেলটো যদি এতিয়ালৈ সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি নিজৰ কৰি লওক, কাৰণ এতদে মীন পালন, পশুপালন, বিভিন্ন বিজনেছ টিপস এইবিলাকৰ বিষয়ে আলোচনা কৰোঁ বা এইবিলাক ভিডিও মই আপলোড কৰোঁ সদায়। আপুনি যদি মীন পালন, পশুপালন এইবিলাকৰ বিষয়ৰ লগত জড়িত আছে বা এইবিলাক কাম কৰি আছে বা এইবিলাক কাম কৰিম বুলি ভাবি আছে, তেনেহ'লে অসমৰ কৃষিকতা নামৰ চেনেলটো সাবস্ক্রাইব কৰি নিজৰ কৰি লওক। বন্ধুসকল, ভিডিঅ'টো ফাষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।